কাজিরঙালৈ বিপদ, কোয়ারেন্টাইন কেন্দ্রত ব্যবহৃত সামগ্রীক লৈ আতঙ্ক, কোয়ারেন্টাইন সেন্টারৰ পেলনীয়া ভক্ষণ জীৱ জন্তুৰ, ৰাজ্যত স্থাপন হোৱা কোয়ারেন্টাইন কেন্দ্রক লৈ ঠায়ে ঠায়ে সৃষ্টি হৈছে আতঙ্কৰ, হিতে বিপরীত হওয়ার দরে হৈছে পরিস্থিতি, গুৱাহাটীত করোনা চিকিৎসাত ব্যবহৃত সামগ্রী যতে ততে পড়ি থকা অভিযোগৰ পিছত কাজিৰঙাত দেখা গৈছে ভয়ঙ্কর ঘটনা। এই দৃশ্য চাওক। পরিত্যক্ত অবস্থাত থকা এটা পলিথিন বেগত খাদ্য সামগ্রীর সন্ধানত ব্যস্ত এটি বান্দৰ। এই পলিথিনটোক লৈ অঞ্চলটোত সৃষ্টি হৈছে আতংকৰ। কোয়ারেন্টাইন কেন্দ্রৰ পৰা এই বেগটো এই স্থানত পেলাই দিয়াৰ সন্দেহ। এই দৃশ্য কাজিৰঙাৰ। বহিৰাজ্যৰ পৰা অহা লোকক কোয়ারেন্টাইন কৰা কাজিৰঙা পৰ্যটন বিভাগৰ বনশ্ৰী পৰ্যটন নিবাসৰ। বহিৰাজ্যত আবদ্ধ হৈ থকা লোকসকল ৰেলযোগে অসমত আহি উপস্থিত হোৱাৰ পিছত গোলাঘাট জিলাৰ লোকক প্ৰশাসনে কোৱাৰেণ্টাইন কৰাৰ ব্যৱস্থা কৰিছে কাজিৰঙাৰ একাংশ চৰকাৰী বেচৰকাৰী পৰ্যটন নিবাসত। বনশ্ৰী পৰ্যটন নিবাসতো বহুকেইজন লোকক কোৱাৰেণ্টাইন কৰা হৈছে। যদি কোৱাৰেণ্টাইন চেণ্টাৰৰ সামগ্ৰী য'ত ত'ত পেলোৱা হয়, কাজিৰঙালৈ আহিব পাৰে ভয়ংকৰ বিপদ। কোৱাৰেণ্টাইন কেন্দ্ৰটোৰ চৌহদত ডিছপজিবল ডিছ, পলিথিনৰ বেগ আদি পৰি থকাত সন্দেহ লাগিছে কাষৰীয়া লোকৰ। অৱশ্যে প্ৰশাসনে কোৱাৰেণ্টাইন কেন্দ্ৰটোৰ সামগ্ৰীসমূহ পুতি পেলোৱাৰ নিৰ্দেশ দিয়া বুলি অৱগত কৰিছে। ৰাইজে অলপ শংকিত হৈছে, কিন্তু ৰাইজসকলক মই আহ্বান জনাওঁ, তেওঁলোকে কোনো শংকিত হোৱাৰ কোনো হ'বলগীয়া কথা নাই। আৰু আমি ওচৰতে এটা ডাঙৰ গাঁত খান্দি দিছোঁ, আমাৰ এটা ডাষ্টবিন থাকিব, তাত তেওঁলোকে আমাৰ ডিছপজেবলত আমি তেওঁলোকক খোৱাৰ ব্যৱস্থা কৰিম। তেওঁলোকে তাত আমি বস্তুবিলাক তেওঁলোকে তাত পেলাই দিব খোৱাৰ পিছত। বন্য জন্তুৰ বিচৰণথলীত যিহেতু কোৱাৰেণ্টাইন কেন্দ্ৰ স্থাপন কৰা হৈছে, সেইকাৰণে প্ৰশাসনক অধিক সতৰ্ক হ'বলৈ আহ্বান জনাইছে স্থানীয় লোকে। কাজিৰঙাৰ পৰা নীলপদ্ম শৰ্মাৰ ৰিপৰ্ট, DY 365।